ভগৱতে বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি 2020 বছৰটো আপোনালোকৰ কেনে যাব তাৰ ওপৰত আমি আলোচনা কৰিম মোৰ ইউটিউবৰ দৰ্শক এজনে তেওঁৰ অহা বছৰটো কেনে যাব সেইটোৰ ওপৰত মোক এটা কমেন্ট কৰিছিল সেই বস্তুটোকে লৈ মই অকল তেওঁৰ বুলি নহয় সমস্ত মানৱ জাতিৰ আমাৰ অসমৰ সকলোবোৰ জাতক জাতিকাৰ অহা বছৰটো কেনে যাব তাৰ ওপৰত আমি এটা ভিডিঅ' বনাম আহক তেনেহলে আজি আমি 2020 চনটো আমাৰ কেনে যাব তাৰ ওপৰত আলোচনা কৰিম তাৰ আগতে যি সকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে তেওঁলোকে নটিফিকেশন পাই যায় আহক যে 2020 টো যদি আমি গণো কি হয় 2020 মানে হল 2+2 যদি আমি সামাৰাইজ কৰো তেনেহলে কিমান হ'ব 4 হ'ব আৰু 4 নম্বৰটোক আমি কিহৰ লগত আমি সম্বন্ধ ৰাখো যে ৰাহুৰ লগত ঠিক আছে অহাবৰ যেটো হ'ব 2020 ত সংখ্যা তত্ত্ব মতে 4 নম্বৰ পৰিব আৰু 4 নম্বৰ ৰিপ্ৰেজেন্ট কৰিব ৰাহু ৰাহুৰ ক্যাৰেক্টাৰ কি হ'ব ৰাহু চাওক বৈভৱ সুখ ফাইনেন্সিয়েল মেটেৰিয়েলিস্টিক জগতৰ লগত ৰাহু দেৱতাৰ লগত জড়িত হৈ থাকে সেই কাৰণে ৰাহু দেৱতাৰ যেহেতু জড়িত থাকিব ইয়াতে শৰ্টকাট মাধ্যম কিছুমান নলব ঠিক আছে ৰাহু দেৱতাৰ যেটো মেটেৰিয়েলিস্টিক সুখ আছে বা যেটো ভৌতিক সুখ আছে বৈভৱ আছে ফাইনেন্সিয়েল আছে সেইখিনিটো আপোনালোকে এই বছৰত পাব তাৰ ওপৰতো ইন্টাৰেষ্টিং কথা হ'ল কি 5 নৱেম্বৰত 2019 ত বৃহস্পতি ধনু ৰাশিত ভ্ৰমণ কৰিব আৰু 24 জানুৱাৰী 2020 ত শনি দেৱতা মকৰ ৰাশিত ভ্ৰমণ কৰিব ঠিক আছে চাওক ৰাহু দেৱতা বৰ্তমান মিথুন ৰাশিত আছে পৰাশৰ সংহিতা মতে ৰাহু দেৱতা মিথুন ৰাশিত উচ্চ হয় আৰু কি নক্ষত্ৰত থাকে মিথুন ৰাশিত মৃগশিৰা আদ্ৰা আৰু পুনৰ্বসু আৰু বৃহস্পতি দেৱতা ধনু ৰাশিত তিনটা নক্ষত্ৰত থাকিব মূলাত থাকিব তাৰ পিছত পূৰ্বখাৰাত থাকিব আৰু উত্তৰখাৰাত থাকিব আৰু শনি দেৱতা থাকিব মকৰ ৰাশিত তিনটা নক্ষত্ৰ উত্তৰখাৰা শ্ৰাবণ আৰু ধনিষ্ঠা নক্ষত্ৰত থাকিব এই নক্ষত্ৰৰ কাৰকতা যথেষ্টখিনি আছে এই নক্ষত্ৰৰ ওপৰত অলৰেডি মই ভিডিঅ' বনাই থৈছো যদি কিবা ডাউট থাকে ভিডিঅ'খিনি চালে আপোনালোকে ভালকে বুজি পাব আহক এতিয়া আমি ৰাহুৰ ওপৰত আমি গম পালো যে 2+2 = 4 মানে ৰাহুক ৰিপ্ৰেজেন্ট কৰে এতিয়া আপোনালোকে নিউমাৰলজি হিচাপে কেনেকে আপোনালোকৰ কোনটো সংখ্যা 2020 ত হ'ব আপোনালোকে গম পাব সপোজ কোনো জাতকৰ জন্ম 3 এপ্ৰিলত জন্ম তেনেহলে কি হ'ব 3+4 এপ্ৰিল মাহটো যেহেতু 4 ধৰা হয় 3 তাৰিখ 3+4 আৰু লগতে 2020 টো এড কৰি দিব তাৰ মানে কিমান হ'ব 3 এপ্ৰিল 2020 তাৰ মানে 3 4 আৰু 2+2 = 4 টোটেল হ'ল 11ক যদি আমি আকৌ সামাৰাইজ কৰো কিমান হ'ব 2 হ'ব 2 মানে 2 কাক ৰিপ্ৰেজেন্ট কৰে 2 চন্দ্ৰক ৰিপ্ৰেজেন্ট কৰে চন্দ্ৰ মানে হ'ল কি আপোনালোকৰ স্পিৰিচুৱেলিটি তাৰ পিছত ডিপ্লোমেসি আৰু কৰ্পোৰেচন এইবোৰ আমি চন্দ্ৰৰ দ্বাৰা ৰিপ্ৰেজেন্ট কৰো তাৰ মানে আমি গম পালো যে এইবাৰ যেহেতু চন্দ্ৰ দেৱতাৰ 2 নম্বৰ এই যেটো আমি এক্সাম্পল ললো 3 এপ্ৰিল 2020 তাৰ মানে কি চন্দ্ৰ দেৱতাৰ যদি কাৰোবাৰ জীৱনত যদি পেশেন্ট থাকে কোঅপাৰেচন যদি থাকে স্পিৰিচুৱেলিটি যদি থাকে ডিপ্লোমেসি যদি থাকে তেনেহলে 2020 টো জাতকৰ বহুত বেছি ভাল যাব ঠিক তেনেকৈ আপোনালোকেও আপোনালোকৰ সংখ্যা তত্ত্বটো ওলাই লোৱাৰ পিছত আপোনালোকেও এই 4 ৰ লগত জোৰাই দিব আপোনালোকে গম পাব যে এইটো 2020 টো কেনে যাব তাৰ উপৰিও আমি যদি চাওঁ এবাৰ 2020 ত বৃহস্পতি দেৱতা ধনু ৰাশিত গোচৰ কৰিব যেটো বৃহস্পতিৰ মূল ত্ৰিকোণ ৰাশি হয় আৰু শনি দেৱতা মকৰ ৰাশিত ভ্ৰমণ কৰিব যেটো শনি দেৱতাৰ সাধাৰণ ৰাশি হয় আৰু ৰাহু দেৱতা যেহেতু উচ্চ হয় মিথুন ৰাশিত আছে তেনেহলে কম্বিনেশনটো খুব ভাল কম্বিনেশন দেখায় চাব কালপুৰুষৰ কুস্তিৰ মতে কি হয়
9 নম্বৰ ঘৰটো ভাগ্য ভাৱ, ঠিক আছে। 10 নম্বৰ ঘৰটো কৰ্ম ভাৱ। আৰু গুৰু দেৱতাই কি ৰিপ্ৰেজেণ্ট কৰে? গুৰু দেৱতা কি কৰে? জাতকক আশাবাদী কৰে, ঠিক আছে। লগতে পটেঞ্চিয়েলিটি বহুতখিনি বাঢ়ি যায় জাতকৰ, আৰু উইজডম আৰু হোপ আদি গুৰু দেৱতাই জাতকক দিয়ে। সেইটো কাৰণে গুৰু দেৱতাইতো দিবই জাতকক, যে আশাবাদী কৰিব, যিকোনো কাম কৰিলে তেওঁৰ তাতে ভাল হোৱাৰ চান্সেছ বহুত থাকে। আৰু শনি দেৱতাই কি ৰিপ্ৰেজেণ্ট কৰিব? কেৰিয়াৰ ৰিপ্ৰেজেণ্ট কৰিব, কৰ্ম ৰিপ্ৰেজেণ্ট কৰিব, ঠিক আছে। যিমান সঠিকতাৰে আপোনালোকে কাম কৰিব সিমান বেছি ভাল ৰিজাল্ট পাব। আৰু ৰাহু দেৱতাই যিহেতু মিথুন ৰাশিত থাকি উচ্চ অৱস্থাত আছে, তেনেহ'লে সুখ, বৈভৱ, ফাইনেন্সিয়েল ষ্টেবিলিটি, মেটেৰিয়েলিষ্টিক গেইন, আৰু যিটো কাম আপোনালোকে আজি কৰিব সেইটো ভৱিষ্যতে, দূৰ ভৱিষ্যতে সেইটো পাৰ্মানেণ্ট হ'ব, আৰু তাৰ পৰা জাতক বা জাতিকা যথেষ্টখিনি বেনিফিটেড হৈ থাকিব। সেইকাৰণে যে 2020টো পৰাৰ লগে লগে চাব যে যি সমাজত যি ঘটি আছিল, যে কৰ্মৰ ক্ষেত্ৰত, বিবাহ আদিৰ ক্ষেত্ৰত বহুত প্ৰব্লেম আছিল, যে আৰু অকল ইণ্ডিভিজুৱেলৰ ক্ষেত্ৰতে নহয়, দেশৰ ক্ষেত্ৰতো সমস্যা কিছুমান আহিছিল, সেই সমস্যাবোৰো লাহে লাহে আঁতৰিব, আৰু জাতক বা জাতিকাৰো যথেষ্টখিনি ভাল হ'ব। কিন্তু তাৰ লগতে কি আমি চাব লাগিব, যে পৃথিৱীত আমি সকলোৱে এটা কথা শুনিছোঁ যে ভাগ্যতকৈ বেছি আজিলৈকে কোনোৱে পোৱা নাই, আৰু এই ভাগ্যতকৈ বেছি যিহেতু কোনো জাতক বা জাতিকাই নাপায়, সেইটো কাৰণে সেইটো আশা কৰিও লাভ নাই। যদি কোনো জাতক বা জাতিকাৰ দশা অন্তৰ্দশা ভালে আছে, দশা অন্তৰ্দশা যদি ভাল হয়, তেনেহ'লে এই 2020টো জাতক বা জাতিকাৰ অত্যন্ত শুভ যাব। আৰু যদি কাৰোবাৰ দশা অন্তৰ্দশা যদি ভাল নাযায়, যিমানে ট্ৰেনজিট নিজৰ ৰাশিতে নকৰক কিয়, অন্য ৰাশিতে নকৰক কিয়, জাতক বা জাতিকাই তাৰে পূৰ্ণ ফল নাপায়। সেইটো কাৰণে আমি চাব লাগিব যে কোনো ইণ্ডিভিজুৱেলত কি পৰিস্থিতিত গ্ৰহবিলাক আছে, আৰু তেওঁৰ দশা অন্তৰ্দশা কেনে চলি আছে। যদি দশা অন্তৰ্দশা যদি ভালে আছে, আপোনালোকে নিশ্চিন্ত থাকক, 2020টো আপোনালোকৰ কৰ্মৰ ক্ষেত্ৰতে হওক, আশাৰ ক্ষেত্ৰতে হওক, পটেঞ্চিয়েলিটিৰ ক্ষেত্ৰতে হওক, উইজডমৰ ক্ষেত্ৰতে হওক, সুখ সুবিধা হওক, ফাইনেন্সিয়েল ষ্টেবিলিটিয়ে হওক, মেটেৰিয়েলিষ্টিক গেইনেই হওক, এই আটাইবোৰ দিশত আপোনালোকে সদায় পজিটিভ এডভান্টেজ পাব, আৰু তাৰ পৰা আপোনালোকে যথেষ্টখিনি লাভৱান হ'ব। কিন্তু তাৰ আগতে দশা অন্তৰ্দশাবিলাক চাই ল'ব। কাৰণ কিয়? আমাৰ যিহেতু সকলোৰে ভাগ্যবোৰ বেলেগ বেলেগ, সকলোৰে লগ্ন বেলেগ, সকলোৰে ৰাশি বেলেগ বেলেগ, আৰু সকলোৰে একে লাইফষ্টাইল নহয়, আৰু সকলোৰে একে ধৰণৰ কোনোদিনা সুখ সুবিধা নাপায়। সেইটো কাৰণে যিখিনি ভাল ইয়াত আমি আলোচনা কৰিছোঁ, সেইখিনি দশা অন্তৰ্দশাৰ লগত মিলাই চাব। যদি আপোনালোকৰ দশা অন্তৰ্দশা ভালে আছে, ভাল হয়, তেনেহ'লে আপোনালোকে 100% এই 2020টোত ভাল পৰিণাম পাব। মোৰ ভিডিঅ' যদি চাই ভাল লাগে, তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।